নমস্কাৰ, মোৰ নাম শ্ৰী সৈতীশ ৰধৰ আৰু মই ছায়েন্স ষ্ট্ৰীমত পঢ়িছিলোঁ আৰু মই এটা থাৰ্ড স্থান দখল কৰিছোঁ থাৰ্ড পজিশ্যন আৰু এই পজিশ্যনটোৰ কাৰণে মই প্ৰথমতে মোৰ মা দেউতাক তাৰপিছত মোৰ শিক্ষক শিক্ষয়িত্ৰী বিশেষকৈ অনন্ত ছাৰ, মৃণাল ছাৰ, শৰ্মিষ্ঠা মেম, শংকৰ ছাৰ, ঋতুপৰ্ণা মেম, অনুৱৰ ছাৰ এওঁলোকক মই থেংকছ জনাব বিচাৰিছোঁ। এওঁলোকৰ হেল্পৰ কাৰণে মই এই পজিশ্যনটো দখল কৰিবলৈ সক্ষম হৈছোঁ। নমস্কাৰ, মোৰ নাম শ্ৰী সৈতীশ ৰধৰ আৰু মই ছায়েন্স ষ্ট্ৰীমত পঢ়িছিলোঁ আৰু মই এটা থাৰ্ড স্থান দখল কৰিছোঁ থাৰ্ড পজিশ্যন আৰু এই পজিশ্যনটোৰ কাৰণে মই প্ৰথমতে মোৰ মা দেউতাক তাৰপিছত মোৰ শিক্ষক শিক্ষয়িত্ৰী বিশেষকৈ অনন্ত ছাৰ, মৃণাল ছাৰ, শৰ্মিষ্ঠা মেম, শংকৰ ছাৰ, ঋতুপৰ্ণা মেম, অনুৱৰ ছাৰ এওঁলোকক মই থেংকছ জনাব বিচাৰিছোঁ। এওঁলোকৰ হেল্পৰ কাৰণে মই এই পজিশ্যনটো দখল কৰিবলৈ সক্ষম হৈছোঁ। নমস্কাৰ, মোৰ নাম শ্ৰী সৈতীশ ৰধৰ আৰু মই ছায়েন্স ষ্ট্ৰীমত পঢ়িছিলোঁ আৰু মই এটা থাৰ্ড স্থান দখল কৰিছোঁ থাৰ্ড পজিশ্যন আৰু এই পজিশ্যনটোৰ কাৰণে মই প্ৰথমতে মোৰ মা দেউতাক তাৰপিছত মোৰ শিক্ষক শিক্ষয়িত্ৰী বিশেষকৈ অনন্ত ছাৰ, মৃণাল ছাৰ, শৰ্মিষ্ঠা মেম, শংকৰ ছাৰ, ঋতুপৰ্ণা মেম, অনুৱৰ ছাৰ এওঁলোকক মই থেংকছ জনাব বিচাৰিছোঁ। এওঁলোকৰ হেল্পৰ কাৰণে মই এই পজিশ্যনটো দখল কৰিবলৈ সক্ষম হৈছোঁ। নমস্কাৰ, মোৰ নাম শ্ৰী সৈতীশ ৰধৰ আৰু মই ছায়েন্স ষ্ট্ৰীমত পঢ়িছিলোঁ আৰু মই এটা থাৰ্ড স্থান দখল কৰিছোঁ থাৰ্ড পজিশ্যন আৰু এই পজিশ্যনটোৰ কাৰণে মই প্ৰথমতে মোৰ মা দেউতাক তাৰপিছত মোৰ শিক্ষক শিক্ষয়িত্ৰী বিশেষকৈ অনন্ত ছাৰ, মৃণাল ছাৰ, শৰ্মিষ্ঠা মেম, শংকৰ ছাৰ, ঋতুপৰ্ণা মেম, অনুৱৰ ছাৰ এওঁলোকক মই থেংকছ জনাব বিচাৰিছোঁ। এওঁলোকৰ হেল্পৰ কাৰণে মই এই পজিশ্যনটো দখল কৰিবলৈ সক্ষম হৈছোঁ। নমস্কাৰ, মোৰ নাম শ্ৰী সৈতীশ ৰধৰ আৰু মই ছায়েন্স ষ্ট্ৰীমত পঢ়িছিলোঁ আৰু মই এটা থাৰ্ড স্থান দখল কৰিছোঁ থাৰ্ড পজিশ্যন আৰু এই পজিশ্যনটোৰ কাৰণে মই প্ৰথমতে মোৰ মা দেউতাক তাৰপিছত মোৰ শিক্ষক শিক্ষয়িত্ৰী বিশেষকৈ অনন্ত ছাৰ, মৃণাল ছাৰ, শৰ্মিষ্ঠা মেম, শংকৰ ছাৰ, ঋতুপৰ্ণা মেম, অনুৱৰ ছাৰ এওঁলোকক মই থেংকছ জনাব বিচাৰিছোঁ। এওঁলোকৰ হেল্পৰ কাৰণে মই এই পজিশ্যনটো দখল কৰিবলৈ সক্ষম হৈছোঁ। নমস্কাৰ, মোৰ নাম শ্ৰী সৈতীশ ৰধৰ আৰু মই ছায়েন্স ষ্ট্ৰীমত পঢ়িছিলোঁ আৰু মই এটা থাৰ্ড স্থান দখল কৰিছোঁ থাৰ্ড পজিশ্যন আৰু এই পজিশ্যনটোৰ কাৰণে মই প্ৰথমতে মোৰ মা দেউতাক তাৰপিছত মোৰ শিক্ষক শিক্ষয়িত্ৰী বিশেষকৈ অনন্ত ছাৰ, মৃণাল ছাৰ, শৰ্মিষ্ঠা মেম, শংকৰ ছাৰ, ঋতুপৰ্ণা মেম, অনুৱৰ ছাৰ এওঁলোকক মই থেংকছ জনাব বিচাৰিছোঁ। এওঁলোকৰ হেল্পৰ কাৰণে মই এই পজিশ্যনটো দখল কৰিবলৈ সক্ষম হৈছোঁ। নমস্কাৰ, মোৰ নাম শ্ৰী সৈতীশ ৰধৰ আৰু মই ছায়েন্স ষ্ট্ৰীমত পঢ়িছিলোঁ আৰু মই এটা থাৰ্ড স্থান দখল কৰিছোঁ থাৰ্ড পজিশ্যন আৰু এই পজিশ্যনটোৰ কাৰণে মই প্ৰথমতে মোৰ মা দেউতাক তাৰপিছত মোৰ শিক্ষক শিক্ষয়িত্ৰী বিশেষকৈ অনন্ত ছাৰ, মৃণাল ছাৰ, শৰ্মিষ্ঠা মেম, শংকৰ ছাৰ, ঋতুপৰ্ণা মেম, অনুৱৰ ছাৰ এওঁলোকক মই থেংকছ জনাব বিচাৰিছোঁ। এওঁলোকৰ হেল্পৰ কাৰণে মই এই পজিশ্যনটো দখল কৰিবলৈ সক্ষম হৈছোঁ।